হৈছে ইয়া? এই অমৰাৱতীত বহুত অন্যায় হৈ আছে, এইবোৰ আৰু মানি লোৱা নহব। আপোনাৰ দোকানত চেনী বস্তাৰ পৰুৱা আঁতৰকৰি থাকোঁতেই যাব। ইফালে যে ঘৰৰ মিঠাইত পৰুৱাৰ লানি লাগিছে খবৰেই নাই। বাৰু বাৰু, তইতো এইটো বৰ ডাঙৰ কেচ আনিলি। আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।